तो लाइनअप शुरू डे फाइव जार्णी टुवर्ड टुवर्ड पासीघाट तो भाईटे आईटे जो कल रूम बुक कर दी गई आम होटल थारे सहयोग आको आज मर्णिंग आसे गति के आगे निब गई आमक जो कल आगे लैसे आमक आज धेमाजी लगे पूरा रेडिंग गति के स्टोरीदास भिडिओ स्किप नक सको डे फाइव जार्णी स्टॉप कि धुनिया पहाड़ सम्मुखत हौवा इपिने सीधा खोज काढ़ गले अरुणाचल पहाड़ पहाड़ पार हम अरुणाचल केने को एटा एखन सुवनहिरी नदी एखने सुवनहिरी नदी ए सुवनहिरी ब्रिज साउक अरुणाचल हारी हारी पहाड़ है जबार मैं टावांग मोर बहुत भिडिओ बेहसे एस जे कैम सिक्स दी मैं शूट कर फार्ष्ट टाइम आसे मोर ब्लगिंग सो मोर भिडिओ एंगल बहुत डाउन हो गई तरह मैं बहुत क्लिप मानने एने नबनाल मैं निजे सेटिस्फाई ना गए आपल मैं कि देखाम तरह मैं बहुत दुख लगे माने माने देखिले इन धुनिया धुनिया हेतु आक मैं क्या घूर नपाम सो यार ट्राई कर देखा कारण बट सही ब्यूटी तो एवं नपम क्यों सभी डिसेम्बर 18 तारिखे आम गई जो बस तो जो माइनास 7-8 डिग्री तो गगामुख पार हो राजीव और नयनक मैं लग पाल तो खाना पीना हो गल एम ओलाते खाना खाल सोनवाल होटल एकदम देसी खाना बरिया खाना मैं गहरी भात खा दिल और सीराज रेडी निको रेडी इरफान रेडी सीराज बैक रेडी सौ मानी यार एरी जा गुस इच्छा ना जाए इमान ये सामराजान कहे जगह नाम सामराजान फ्यू देखी एने के रास्ता तो गई से धेमाजी बानपानी मानुक कि क्षति करमान दूर दूर पर्या गोटे पानी गोटे पानी मानुर शस्य के नष्ट कर बानपानी मैं इतना अरुणाचल जब पानी नामी है सभी इपिने दिए क्यों नामनी बहुत जगह यहाँ सौक यहाँ गोटे बानपानी कबलत यह प्रकांड एरिया देखिसे यू कि एरिया देखिले खूब बेहद लगे मानुर कष्ट मानुर सब सको अथले गल धेमाजी पाल इार जोनाई किमान किलोमीटर आसे सागे 70-80 मान आसे निकी आको
তো ধেমাজিখন বহুত ডাঙর হেখে নহয় লাগি আছে। বহুত ভাঙা রাস্তা, দেখিছে রোডের অবস্থা ভয়ঙ্কর বেয়া। রোড সিমন চাপরি পাম 26 কিলোমিটার আর জুনাই 68। গাত লাগি আছে লাহে লাহে, ঠান্ডা ঠান্ডা ফিলিংস তো আহি আছে। দুইপিনে ধান খেতি, তো ধান খেতত যে কিছু পোক পোক থাকে সৰু সৰু, পোকবিলাক আহি মাৰি আছে টাপটুপ কৰি। ইয়াতে যদি হেলমেটৰ গ্লাছ খুলি দিয়া গ'লে মানুহ অন্ধ হৈ যাব গেলা। ডোন্ট গসিপ লেটস হিম ড্রাইভ। ওয়াহ কি ধুনীয়া মেসেজ। যোনে গাড়ি চলাব ফোর হুইলার তেখেতের লগত বেশি গল্প করা মানা করেছে, কেন গল্প করলে মাইন্ডটো বেলেগ গুছি যায়, তো কনসেনট্রেট করে দিছে ড্রাইভিংয়ের উপর। রাইট, ধুনীয়া মেসেজ এটা। ডিমো 13 কিলোমিটার দেখাইছে ইয়ারপা। দীপা জল কোষ্টি নাকি, ভাল করে পড়ব না পালো সামনটখন প্রাকৃতিক। মই আগতে এইপিনে অহা নাছিলোঁ, এইবাৰ প্ৰথম আহিছোঁ আমাৰ অল আসাম ৰাইডৰ কাৰণে। অহাৰ এটা বিৰাট সপোন আছিলে, মোৰ সপোনটো ফলি আহি আছে এতিয়া, ভাল লাগি আছে ৰাইড কৰি বিৰাট। কিন্তু এই চব পানী এতিয়াও আছে, সেইকাৰণে চাগে গুগলত দেখাইছিলে এইপিনৰ ৰাস্তাটোত। তো ইয়াত দীপা আহি পালোঁ আমি, এতিয়া ইয়াৰ পৰা তেলেম 27 কিলোমিটার। নেক্সট আমি তেলেম পাম, সন্ধিয়া হৈ গ'ল। তো ভাল করে
লাইটের পোহর ভালক দেখা না যায় আর আপনার এটা ভিউ দেখাব নাম আপনার ভিউ চাব গেলে আকাল রাতেপা অহাকালি ভিডিও চাব লাগিব। অহাকালি ভিডিও বহুত এক্সাইটিং হব। আমি অরুণাচল এন্টার করিম রূপাই 421 ইয়ারপরা তো এটলাস্ট আমি শিমন চাপরি আহি পালো। ইয়ারপরা জুনাই আকো 42 এনেকা তো গুগলত দেখাই আছে 50 মিনিট গৈ পাম, কিন্তু 50 মিনিট গৈ না পাও পারো, দেখা যাও। যদি রাস্তা ভালো ফালিম আর রাস্তা যদি বেয়া হয় তেন লাহে লাহে যাব লাগিব, রাতের কথা, অকমান সাবধানে। গ্লাসখন ঘামে ঘামে গৈ আছে বারে বারে। শিমন চাপৰি পোৱাৰ লগে লগে ঠাণ্ডা বতাহ যাক দেহাত শিৰশিৰা লাগি গৈছে। ইমান ইয়াতে সম্পূৰ্ণ জোনাই ইয়াতে 41 দেখাই আছে, ইয়াৰ পৰা মাইল পষ্ট দেখাবলৈ জাষ্ট ইয়াতে সম্পূৰ্ণ বেলেগ। ইয়াতে এইবিলাক গোটেই দিনত থাকিলে দেখা পাল হয়, এইবিলাক গোটেই ধাননি পথাৰ দুই চাইডে মোৰ ৰাস্তা দুই চাইডে। খিৰখিৰিয়া লাগি ঠাণ্ডা বতাহ যাক আহি গৈছে, খিৰখিৰিয়াই দিছে দেখা, কিন্তু বিৰাট ধুনীয়া লাগিছে। এয়া চাওক ৰয়াং মিলিটাৰী ষ্টেচন, 4.5 কিলোমিটাৰ ৰুক্সিন, 6 কিলোমিটাৰ চিলি, এইটো মাইল পষ্ট চিলি, 13 কিলোমিটাৰ আপোনাৰ অলপ আগৰ পৰা দেখাই আছোঁ, তেতিয়া চাগে ভালকৈ দেখাব। হাঁ, চিলি 13 কিলোমিটাৰ, পাচিঘাট 41, ৰাণাঘাট 46, মেবো 62, চিলুক 869, ডাম্বুক 91, বমজিৰ 110। তো এতিয়া আমি ৰুক্সিন যাম। ৰুক্সিন যাই আমি পাচিঘাটৰ পাছৰ কাৰণে আমি মাথা মাৰিম। তো আহি পালোঁ ৰায়েং। আমি ইয়াৰ পৰা জোনাই 3 কিলোমিটাৰমান হয়, ৰুক্সিন 6 কিলোমিটাৰ। তো দাদা দাদা এজনক লগ পালোঁ, তেখেতে ক'লে যে ৰুক্সিনত থাকিব দিব পাৰে নিদিব পাৰে, কিয় জোনাই আৰু ৰুক্সিন ইয়াৰে বৰ্ডাৰ হয়। তো পাচিঘাটতো এতিয়া যাব নিদিব, ৰাতি বন্ধ হৈ গ'ল বুলি ক'ল। তো কালি মৰ্ণিং যাব লাগিব পাঁচ লৈ কিনে যাব লাগিব। তো তেখেতে ক'ল যে ৰুক্সিনৰ ইক' হোটেল কৈছে, কাৰোবাক সুধিব কৈছে তাতে, কাৰোবাক পুলিচ চলিছক ইক' হোটেলত থাকিব পাৰিম বুলি কৈছে, আৰু নহ'লে জোনাইত থাকিব লাগিব। তো এতিয়া আমি বলক জোনাই। তো ৰুক্সিনত আহি আমি হোটেল মণি পালোঁ। এইখন হোটেল মণিত ৰুম পালোঁ ফাইনেলি, 3,1200 টকা, তামাম হোটেল বোলে। এয়া ৰাজীৱ আৰু নয়ন চাই আহিলে, সিহঁতক ক'লে আহি বোলে যে তামাম হোটেল 1200 টকা, মানে সস্তা টিকাও, 3,1200 টকা, ইটছ নট বেড। চ' এতিয়া পাৰ্কিং এভেইলেবল, এটলাষ্ট অৰুণাচল আহিম বুলি কৈছিলোঁ, অৰুণাচল আহিছোঁ। এয়া চাওক, অৰুণাচলত আহি ৰুম ল'লোঁ। বহুতে কয় অৰুণাচলত আহিব নিদিয়ে, কিবা কিবি অমুক তমুক। আৰে ভাই, আলহী মাতিব লাগিবতো, তেতিয়া আহিবা,
নামাতাগুৰি আহিলে তো আলহী ওলাই দিবই হয় কি নহয়, আমাক মাতিছে আমি আহিছোঁ। আৰু ইয়াৰ ৰুম চাওক, চাওক ৰুম চাওক, সেয়া চাওক, ৱাও সেয়া চাওক, হোটেল মণি ইছিয়াং গেট পাৰ হৈ আহিয়ে ৰাইট ছাইডে চাব, হোটেল এম অ' এন ই মণি, এয়া সস্তা এণ্টিকাও, এইটো ৰুমৰ ভাড়া মাত্ৰ 1200 টকা। এয়া চাওক ৱাৰ্ড্ৰব, এয়া আপোনাৰ বাথৰুম চাওক, চাফা ধুনীয়া বাথৰুম চাওক, এয়া লাইটটো জ্বলাই দিছোঁ চাওক, ধুনীয়া চাফা 1200 টকাত, ইয়াত কোনো আৰু কি দিব হয় কি নহয়। গতিকে কেতিয়াবা আহিলে যদি ইষ্টিয়াঙত থাকিম বুলি ভাবে তো হোটেল মণিত থাকিব পাৰে ধুনীয়া কৰি। চাওক হনিমুন বেড, এয়া মানে বেডখন দেখি আকৌ এবাৰ বিয়া কৰাব মন যায় নে কি কয়। আৰু চাওক এইটো এটা ৰুম, এইটো এটা ৰুম প্ৰকাণ্ড হল টাইপ, এইটো ৰুমৰ ভাড়া অনলি 1200। চাওক হোটেল মণি, এয়া চাওক বাথৰুম চাওক, চাফা চাওক। তো এতিয়া মুখ হাত ধু, ফ্ৰেছ হওঁ, ফ্ৰেছ অকণমান চাহ খাওঁ, চাহ খাই অকণ আগপিনে ঘূৰোঁ, কাইলৈ যাম পাচিঘাট। তো আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ, কাইলৈ ওলাব পাচিঘাটত আমাৰ লগত থাকক, ভাল ভাল শ্বট দেখাম, চিনাৰ দেখাম, গমেই পায় অৰুণাচল সোমোৱাৰ লগে পাহাৰ আৰু পাহাৰৰ বাবে মই বলিয়া। চ' গুড নাইট, বাই বাই। আৰু চেনেলটো মোৰ চাই কেনেকুৱা লাগিল চাব, চাই যদি লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাৰিব আৰ এণ্ড ব্লগছ।